আৰু যেতিয়া যায় দুৰ্বল হৈ পৰিব, পাৰিজাতৰ লগত সম্পৰ্ক দুৰ্বল হৈ পৰিব। তুমি এইটো ভাল কাম নকৰিলা মা, তুমিয়ে দেখোন কৈছিলা গৌৰী প্ৰধানক শিকাব নালাগে যে ঘৰলৈ অহা অতিথিক কেনে ব্যৱহাৰ কৰিব লাগে। মোৰ লগত যেতিয়া অন্যায় হয় তেতিয়া আনৰ লগত হোৱা ন্যায় অন্যায়ৰ বিবেচনা মই নকৰোঁ। তুমি চাগে মোক চিনি পোৱা নাই, মই এইখন ঘৰৰ বিভীষণ। পাৰিজাত জয়, মই স্বাৱলম্বী হ'ব বিচাৰোঁ, মানে নিজৰ খৰচ নিজে উঠাব বিচাৰোঁ। কিন্তু কিয়, মই দিনে ৰাতিয়ে কাৰ বাবে কষ্ট কৰিছোঁ? মোৰ সকলোবোৰতো মাৰ আৰু তোমাৰেই। চোৱা পাৰিজাত, তুমি নিজে কিবা এটা কৰিব বিচাৰা, তাত মোৰ কোনো আপত্তি নাই, কিন্তু হঠাৎ তোমাৰ মনলৈ এনেকুৱা কথা কিয় আহিল? মই মাক প্ৰমাণ কৰি দেখুৱাব বিচাৰোঁ আপোনাৰ প্ৰতি মোৰ মৰমত কোনো স্বাৰ্থ নাই, নিস্বাৰ্থ মোৰ প্ৰেম। নাকান্দিবা পাৰিজাত, তুমি যি বিচৰা তাকেই কৰা। মই তোমাৰ লগত আছো। এই পৰীক্ষা কেৱল তোমাৰেই নহয়, এয়া আমাৰ দুয়োৰে প্ৰেমৰ পৰীক্ষা। জয়, মায়ে মোক বুজিবনে? বুজিব পাৰিজাত, ধৈৰ্য ধৰা, এদিন সকলো ঠিক হৈ যাব। ধ্ৰুৱ হয় হয়, মই ধ্ৰুৱ, আপুনি মল্লিকা নেকি? সদায় ভাল মানুহৰ লগতে বেয়া কিয় হয়? তুমি পাৰিজাতক বহুত ভাল পাইছিলা নহয়? প্ৰেম কি যেতিয়াৰ পৰা অনুভৱ কৰিছোঁ, মোৰ চকুৱে কেৱল পাৰিজাতকে চাইছে, মোৰ মনে কেৱল পাৰিজাতকে অনুভৱ কৰিছে। বহুত ভাল পাইছিলোঁ মই পাৰিজাতক, আৰু এতিয়াও পাওঁ। কিন্তু এতিয়াতো পাৰিজাত জেৰ পত্নী। জয়, চিন্তা নকৰিবা, এতিয়াও পাৰিজাত তোমাৰেই হ'ব। মই আনি দিম তোমাৰ পাৰিজাতক তোমাৰ ওচৰলৈ। কিন্তু মইতো আপোনাক চিনি নাপাওঁ, আপুনি মোক কিয় সহায় কৰিব? ডাঙৰ প্ৰশ্ন কৰিলা তুমি। কিন্তু এটা কথা, যদি তোমাক পাৰিজাতক লাগে, ভৱিষ্যতে কেতিয়াও মোক প্ৰশ্ন নকৰিবা। মই যি কওঁ তুমি তাকে শুনিব লাগিব। কি উচিত কি অনুচিত সেয়া মই ডিচাইড কৰিম, তুমি মাথো পাৰিজাতৰ কথা ভাবা। শুদ্ধ অশুদ্ধ বুলি কোনো কথা নাই, ৰাস্তা যিকোনো হ'ব পাৰে, কিন্তু লক্ষ্য স্থান এটাই, পাৰিজাত। কোৱা, তুমি সাজুনে? সাজু। অ' আনিছা, দিয়া।
বৰ ভাল লাগিলে বুইছা, ছোৱালীক বিয়া দি নিজকে বৰ ধন্য মানিছোহে। আপুনি অহাৰে পৰা ইমান প্ৰশংসা কৰি আছে, মোৰ এতিয়া এনেকুৱা লাগিছে ময়ো যাব পাৰিলোহেঁতেন আপোনাৰ লগত। মোকো এদিন লৈ যাবচোন। আৰে ওলাবা ওলাবা না, এদিন গৈ তুমিও চাই আহিবা তোমাৰ ছোৱালীজনী সেইখন ঘৰত ইমান সুখত আছে। তাইৰ শাহুৱেকজনী বৰ ভাল মানুহ বুইছা, পুতেক বোৱাৰীকক লৈ কিছু অভিমান আছে, কিন্তু মানুহজনীয়ে মোৰ লগত বৰ ভালদৰে কথা পাতিলেহে। হে ভগৱান, তোমাক অশেষ ধন্যবাদ। এতিয়া আৰু মোৰ অলপো ভয় নাই। অঁ ৰ'বচোন, সেই কাপ প্লেটযোৰ দিয়ক। অঁ মই তামোল এখন কাটি আনো আপোনালৈ। অঁ সময় আহি গ'ল পাৰিজাতৰ জীৱনত আকৌ এণ্ট্ৰি মৰাৰ। কেনেকে? কাইলৈ গম পাবা। সিহঁতৰ লাইফৰ এণ্টি মাৰি লৈ মোৰ কাম এতিয়া কি হ'ব? তুমি গৈ ক'বা তুমি বেকাৰ, তুমি কাম বিচাৰি আছা, তেতিয়া কি হ'ব? আজিৰ পৰা নতুন খেল আৰম্ভ হ'ব। আৰু সেই কাহিনী আমি লিখিম। এই তোৰ বেছি হৈছে ন, আজি তোক এই তই কাক চকুৰে খাব আহিছ? আপুনি ঠিকে আছেতো? ভৰিখনত অলপ দুখ পাইছো। তুমি ইয়াত? হয় মই। বলক মই আপোনাক ঘৰত থৈ আহিমগৈ। কি হ'ল গৌৰী, মনটো মাৰি দিছা দেখোন? নাজানো বাইদেউ, মই ভুল নে শুদ্ধ, কিন্তু এতিয়াও ছোৱালীজনীক মই ক্ষমা কৰি দিব পৰা নাই। অ' তুমি বোৱাৰীৰ কথাই কৈছা নহয় জানো? মই বুজো তুমি দিনে ৰাতিয়ে জয়ৰ সুখকে কামনা কৰা, তাৰ সুখতে নিজৰ সুখ বিচৰা, কিন্তু আচল সত্যটো কি জানানে গৌৰী? এতিয়া তুমি নিজে সিহঁতৰ সুখৰ বাধা হৈ পৰিছা। কিন্তু বাইদেউ এয়া কেনেকৈ হ'ব পাৰে? মই ভালকৈয়ে জানো মল্লিকাহে তাৰ কাৰণে উপযুক্ত। যদি পাৰিজাতৰ লগত জয় সুখী হয় তেতিয়া? যদি পাৰিজাত মল্লিকাতকৈ উপযুক্ত পত্নী আৰু বোৱাৰী হয় তেতিয়া? মোৰ ভয় লাগে, মল্লিকাক মই ভালকৈ জানো বাবেই তাইৰ ওপৰত মোৰ বিশ্বাস আছে, কিন্তু পাৰিজাতকতো মই নাজানো। যদি পাৰিজাতৰ লগত জয় সুখী নহয় তেতিয়া তাৰ বাবে দায়ী হ'ব জয় নিজেই, সিটো জনা বুজা ল'ৰা। এনেকুৱাওতো হ'ব পাৰে পাৰিজাতৰ যিবোৰ গুণ সি দেখা পাইছে সেইবোৰ তুমি দেখা পোৱা নাই। তোমাৰ ল'ৰাৰ পচন্দক তুমি স্বীকৃতি দিয়া, মাক হিচাপে এয়াই তোমাৰ প্ৰথম আৰু প্ৰধান কৰ্তব্য। জয় জয় কি হৈছে আপোনাৰ?
ভয় কৰিবলগীয়া একো নাই দে ভৰিখনত অলপ দুখ পাইছে মৰ্ণিঙো কৈ থাকোঁতে কোনোবাই সেই আক্ৰমণ কৰিলেহি আৰু সেই সময়তে ধ্ৰুৱ আহি পালেহি হেল্ল' কি কেতিয়া মই গৈ আছোঁ হয় সকলো পৰিকল্পনা মতে হৈ গৈছে হয় হয় জয় অকণমান ভাল পাইছেনে ভাল পাইছোঁ তুমি ইমান চিন্তা কৰিব নালাগে হ'ব থৈছোঁ এতিয়া ধ্ৰুৱ তোক যে বহুত বহুত ধন্যবাদ চাচোন ভগৱানৰ কি কৃপা এই সময়ত তই আছিলে বুলিহে মোকনো আকৌ কিয় ধন্যবাদ দিব লাগে মই কিবা বেলেগ নেকি মাথো তই সেইদিনাখন ৰাতিৰ কাৰণে মোক বেয়া পাই নাথাকিবি এইবোৰ কথা মই পাহৰি গৈছোঁ আহ চাহ খাবি বল জয় কষ্ট দি মই সুখী হোৱা নাই দুখ মোৰো লাগিছে ইমান দিনে যি কুৰা জুইত মই জ্বলি আছিলোঁ সেই কুৰা জুই তাপ সিও পাব লাগিব মই অকলে কিয় কষ্ট পাম সেইবোৰ বাদ দিয়া এতিয়া খেল হ'ব চাই থাকা ধ্ৰুৱই কেনেদৰে সিহঁতৰ মন জয় কৰি একেবাৰে আপোন হৈ পৰে আৰু তাৰপিছত জয় কি হ'ল তোমাৰ ক'ত দুখ পালা কেনেকৈ হ'ল ডাক্তৰ ডাক্তৰ মা তুমি মিছাতে ভয় খাইছা মোৰ একো হোৱা নাই ভালে আছো কাৰ ইমান সাহস মা আমাৰ ফেক্টৰী কোনোবা লেবাৰেই হয় নাই নাই নালাগে হ'ব মানে আজি মোক জয়ে নিমন্ত্ৰণ দিছে ৰাতি সাজৰ বাবে বাহ বঢ়িয়া মই এতিয়া সিহঁতৰ লাইফৰ এণ্টি মাৰিলোৱে মোৰ কাম এতিয়া কি হ'ব তুমি গৈ ক'বা তুমি বেকাৰ তুমি কাম বিচাৰি আছা তেতিয়া কি হ'ব সদায়তো জেক কোনোবা আক্ৰমণ কৰি নাথাকে যে তুমি গৈ তাক বচাবা আৰু তেওঁলোকৰ ঘৰত প্ৰৱেশ কৰিবা পাৰিজাতৰ চকুৰ সন্মুখত থাকিব হ'লে তুমিতো জেৰ আশে পাশে থাকিব লাগিব জেৰ তাত কাম কৰিলেহে এয়া সম্ভৱ হ'ব মই পৰাজিত হৈও সুখী হ'ম কাৰণ মই পৰাজিত হ'লেহে মোৰ ল'ৰা সুখী হ'ব আৰু মোৰ ল'ৰাৰ সুখতে মোৰ সুখ হয় সি পাৰিজাতক ত্যাগ কৰি মোক আপোন কৰিব লাগিব নহ'লে মই এনেকৈ অকলশৰেই থাকিম অলপ ভাল পাইছেনে জয় বিষটো অলপ কমিছে তোমাক এনেদৰে আঘাত কৰিবলৈ আমাৰ শ্ৰমিকেতো সাহস নকৰে আৰু অলপতেতো সিহঁতৰ দৰমহা বঢ়াইছোঁহি শ্ৰমিকবোৰ অসন্তুষ্ট হ'বলগীয়া তেনেকুৱা পৰিৱেশটো আমাৰ ফেক্টৰীত নাই কথাটো মই ভাবিছোঁ এয়া আমাৰ শ্ৰমিকৰ কাম হ'বই নোৱাৰে মই ভাবিছোঁ এই ঘটনাটোৰ লগত বেলেগ কোনোবা জড়িত হৈ আছে Thank you.
পাৰিজাত, কথা এটা কওঁ। তোমালোকৰ বিয়াখনৰ বিষয়ে মই গম নাপালেও মই জানো তোমালোকৰ বিয়াখন সামাজিক ৰীতি নীতিৰ মাজেদিয়েই হৈছে। এইফালৰ পৰা তুমি মোৰ ল'ৰাৰ পত্নী আৰু মোৰ বোৱাৰী, কিন্তু মই তোমাক বোৱাৰী হিচাপে মানি ল'ব পৰা নাই। এতিয়াও মই তোমাক স্বীকাৰ কৰিব পৰা নাই। মই জানো এয়া মই ভুল কৰিছোঁ, কাৰণ মোৰ চকুত মল্লিকাই জয়ৰ বাবে আৰু এইখন ঘৰৰ বাবে উপযুক্ত আছিল। যদি পাৰা, মোৰ এই ধাৰণাক, মোৰ এই বিশ্বাসক ভুল বুলি প্ৰমাণিত কৰা। প্ৰমাণ কৰি দিয়া তুমিয়েই জয়ৰ বাবে উপযুক্ত। মই পৰাজিত হৈও সুখী হ'ম, কাৰণ মই পৰাজিত হ'লেহে মোৰ ল'ৰা সুখী হ'ব, আৰু মোৰ ল'ৰাৰ সুখতে মোৰ সুখ। কাৰণ আমাৰ সমাজত বিয়া এবাৰেই হয়, আৰু মোৰ ল'ৰাৰ এই বিয়া মই সফল হোৱাটো বিচাৰোঁ। বহুদিনৰ মূৰত তোৰ হাতেৰে এসাঁজ খালো, মন ভৰি গ'ল। মন ভৰিলে নহ'ব, পেটো ভৰিব লাগিব। খোৱা খোৱা পাৰিজাত, আৰু কিবা দিয়া। ঐ হ'ব হ'ব, আৰু নিদিবি, হ'ব তোক খাবলৈ দিছোঁ নহয়, খা। পিছে ধ্ৰুব, তই কেতিয়াৰ পৰা মৰ্ণিং ৱাক কৰা হ'লি? মানে আজি জয়কটো চাগে তই মৰ্ণিং ৱাক কৰিব যাওঁতেই লগ পাইছ। জানই দেখোন গাঁৱৰ ল'ৰা, ৰাতিপুৱা চাৰে চাৰিটামানতে উঠা অভ্যাস। গুৱাহাটীত আৰু কামৰ নাই, কৰিবি কি? সেইকাৰণে পুৱাই উঠি মৰ্ণিং ৱাক কৰিবলৈকে যাওঁ। ধ্ৰুৱ, তই একো কাম নাই বুলি ক'লি যে, তইচোন কিবা কাম এটাত জইন কৰিছিলি। সেই কামটো বাদ দিলোঁ। কিয়? মালিকজনৰ ব্যৱহাৰ ভাল নহয়। হ'ব বাৰু দুখীয়া, কিন্তু এনেবোৰ কথা শুনা অভ্যাস নাই দিয়কচোন। বহুত আশা লৈ আহিছিলোঁ গুৱাহাটীলৈ, কাম কৰিম, টকা ঘটিম, যি দেখিছোঁ সপোনবোৰ সপোন হৈ ৰ'ব যেন পাইছোঁ। তুমি মোৰ কোম্পানীত জইন কৰিব পাৰা। অটো, তই এওঁৰ কোম্পানীত জইন নকৰ কিয়? তই মানা নকৰিবি কিন্তু, এতিয়া বেয়া পাম নহ'লে মই। মাজনী, তুমি কি কৰি আছা মই একো নাজানো, আৰু এতিয়াতো তুমি সেই ল'ৰাজনকো লগত ল'লা। ঠিক আছে, মই এইবিলাকত একো মাত নামাতো, তোমাৰ যি ইচ্ছা তাকেই কৰা। দেউতা, তোমাৰ কি ক'বলগীয়া আছে মোক ডাইৰেক্ট কোৱা। চোৱা মাজনী, জয়ে নিজৰ জীৱনত আগবাঢ়ি গ'ল। মই জানো তোমাৰ খং আছে, আৰু তুমি খং দেখুওৱা, মোৰ কোনো প্ৰব্লেম নাই, কিন্তু এনেকৈ কেনেকৈ চলিবা? তুমি জীৱনত আগবাঢ়ি যাব লাগিব। জয়ৰ দৰে তুমিও তোমাৰ নিজৰ জীৱনসংগী বিচাৰি লোৱা। মোৰ চিধা কথা, মোৰ যদি কোনোবা লাইফ পাৰ্টনাৰ হ'ব, সেয়া কেৱল জয়। হয় সি পাৰিজাতক ত্যাগ কৰি মোক আপোন কৰিব লাগিব, নহ'লে মই এনেকৈ অকলশৰেই থাকিম।